এইটো এটা ব্লাউজৰ কাটিং কৰিব লৈছোঁ। এইটো আস্তাৰ কাপোৰ হয়। ধুনীয়াকৈ আস্তাৰ কাপোৰটো এনেকুৱাকৈ 4 ভাঁজ কৰি পেলাই লৈ লৈছোঁ। এয়া দেখিছে এইটো অপেন চাইডটো হয়। এনেকুৱাকৈ ফল্ড কৰি পেলাই এয়া দুটা ভাঁজ আছে, তাৰ ওপৰত মই আকৌ এটা দুটা ভাঁজ কৰি লৈছোঁ। এনেকুৱাকৈ এইটো 4 ভাঁজ কৰি লৈছোঁ। এই ব্লাউজটো বেক পাৰ্টটো অপেন হ'ব আৰু 36 সাইজৰ ব্লাউজ হয়। যদিহে আপোনালোকে বেক পাৰ্ট অপেন দি পেলাই 36 সাইজৰ ব্লাউজৰ কাটিং কৰিব নাজানে তেন্তে এই ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। ইয়াত গোটেই ষ্টেপ বাই ষ্টেপ বুজাই দিব চেষ্টা কৰিছোঁ। আশা কৰিছোঁ আপোনালোকে বুজি পাব, আৰু যদিহে ক'ৰবাত বুজি পাবলৈ অসুবিধা পায় তেন্তে আপোনালোকে মোক কমেণ্ট কৰি জনাব, মই বুজাই দিবলৈ চেষ্টা কৰিম। এতিয়া আমি এইখিনি ধুনীয়াকৈ 4টা ভাঁজ কৰি লৈ ল'লোঁ, আৰু এতিয়া আমি ইয়াতে জোখমাখখিনি লৈ ল'ম। আমাৰ ব্লাউজৰ ফুল লেন্থটো হ'ব 14 ইঞ্চ। 36 সাইজৰ ব্লাউজ এটা চিলাই কৰিবলৈ গ'লে লেন্থটো আমাৰ প্ৰায় 14 ইঞ্চ লাগেই। আৰু যদিহে আপোনালোকৰ হাইট অনুযায়ী হাইট বেছি হয় বা কম হয়, সেই অনুযায়ী আপোনালোকে এই লেন্থটো আপোনালোকৰ জোখ অনুযায়ী লৈ ল'ব পাৰে। মই ইয়াত লৈছোঁ মোৰ ফাইনেল জোখটো 14 ইঞ্চ, লগতে মই +2 ইঞ্চ লৈ পেলাই মই 16 ইঞ্চত এটা চিন দি লৈছোঁ। দি লৈ পেলাই মই এইখিনি যিমানখিনি কাপোৰ লাগিব সেইখিনি কাটিং কৰি উলিয়াই লৈছোঁ। এতিয়া আমি প্ৰথমে শ্বল্ডাৰৰ জোখটো ল'ম। শ্বল্ডাৰটো লৈছোঁ মই 5.75। যিহেতু এইটো 36 সাইজৰ ব্লাউজ হয়, তাৰ বাবে মই শ্বল্ডাৰটো লৈছোঁ 5.75 ইঞ্চ। তাৰপাছত এইটো আৰ্মহোলৰ বাবে মই লৈছোঁ 6.50 ইঞ্চ। তাৰপাছত এইখিনি জোখমাখ লোৱাৰ পাছত যিটো আমাৰ বুকুৰ জোখ হ'ব, সেই তাৰপাছত এনেকুৱাকৈ আমাৰ বুকুৰ জোখটো লৈছোঁ আমি 9 ইঞ্চ। লগতে প্লাছ লৈছোঁ মই 1/2 ইঞ্চ মাৰ্জিঙৰ চিলনিৰ বাবে, আৰু লগতে 2 ইঞ্চ অভাৰ লৈছোঁ মাৰ্জিঙৰ বাবে। মুঠতে মই ইয়াত 11.5 ইঞ্চ এনেকুৱাকৈ লৈ লৈছোঁ। আপোনালোকেও ইমানখিনিয়ে ল'ব। তাৰপাছত যিটো তলৰ অংশ হয়, এইখিনি আপোনালোকে নিজৰ নিজৰ জোখ অনুযায়ী ল'ব। যিহেতু মই এইটো ব্লাউজটো আপোনালোকক কাটিং কৰি দেখুৱাই আছোঁ, ইয়াত ইয়াৰ কমৰৰ জোখটো কিমান হ'ব সেইটো সকলোৰে বেলেগ বেলেগ হয়। তাৰ বাবে আপোনালোকে এই জোখটো লৈ ল'ব, আৰু আপোনালোকৰ জোখ যিমান হয় তাৰ 4 ভাগৰ এভাগৰ চিনটো ইয়াত দি ল'ব। মই ইয়াত 8 ইঞ্চ লৈছোঁ। মই এইটো জোখটো 32 ইঞ্চ লৈছোঁ। তাৰ বাবে মই ইয়াত 8 লৈছোঁ। লগতে মই ছাইডত মাৰ্জিঙৰ বাবে 3 ইঞ্চ অভাৰ লৈছোঁ। ইয়াত 3 ইঞ্চ অভাৰ লোৱাৰ কাৰণ আছে, সেইটো মই আপোনালোকক দেখুৱাই দিম। আপোনালোকে এইখিনি মাৰ্জিঙৰ বাবে 3 ইঞ্চ অভাৰ ল'ব। তাৰপাছত এনেকুৱাকৈ মই চিন দুইটা মিলাই লৈছোঁ। তাৰপাছত ইয়াত আৰ্মহোলৰ শ্বেপ দিম। আৰ্মহোলৰ শ্বেপ দিবৰ কাৰণে মই ইয়াত 1 ইঞ্চ আৰু 1.5 ইঞ্চত এটা চিন দি লৈছোঁ, আৰু ইয়াত ধুনীয়াকৈ ৰাউণ্ড শ্বেপ দি পেলাই মিলাই লৈছোঁ। এয়া দেখিছে, এনেকুৱাকৈ আপোনালোকেও ধুনীয়াকৈ মিলাই ল'ব। এতিয়া আমি বাহিৰৰ জোখ অনুযায়ী ধুনীয়াকৈ কাপোৰটো কাটিং কৰি ল'ব পাৰিম। কিন্তু তাৰ আগতে মই এনেকুৱাকৈ যিটো আমাৰ নেকলাইন হয় তাৰ চিনটো দি লৈছোঁ। নেকলাইনৰ চিনৰ বাবে মই 2.75ত এনেকুৱাকৈ চিন এটা দি লৈছোঁ। তাৰপিছত ফ্ৰণ্ট পাৰ্টটো আপোনালোকে যিমান ডিপ কাট দিব বিচাৰে সেইটো আপোনালোকৰ জোখ অনুযায়ী দিব। ইয়াত মই 6.5 ইঞ্চ দিছোঁ। দি পেলাই ধুনীয়াকৈ এনেকুৱাকৈ এটা ঘৰ বনাই লৈছোঁ। বনাই পেলাই ইয়াত মই ৰাউণ্ড শ্বেপটো এনেকুৱাকৈ দি দিছোঁ। আপোনালোকে যদি ইয়াত বেলেগ কিবা ডিজাইনো দিব বিচাৰে তেন্তে আপোনালোকে সেই ডিজাইনটো দিব পাৰে। মই ইয়াত ৰাউণ্ড শ্বেপ দি লৈছোঁ। তাৰপাছত এনেকুৱাকৈ ওপৰৰ যিটো বাহুৰ চিন হয়, সেই চিনৰ পৰা 11 ইঞ্চৰ এটা চিন দি লৈছোঁ। তাৰপাছত এইফালৰ পৰা ছাইডৰ পৰা এনেকুৱাকৈ 3.5 ইঞ্চত এটা চিন দি লৈছোঁ। তাহাত এইখিনি ধুনীয়াকৈ এনেকুৱাকৈ আঁচ এটা পাৰি পেলাই আমি ইয়াত 1/2 ইঞ্চৰ গেপ দি পেলাই এনেকুৱাকৈ এটা টাক্স পইণ্টৰ চিন দি লৈছোঁ। ইয়াত দেখিছে মই কেনেকুৱাকৈ চিনটো দিছোঁ। ইয়াত 1/2 ইঞ্চৰ ডিফাৰেঞ্চ আছে। আপোনালোকে যদি অলপ বেছি দিব বিচাৰে তেন্তে 1 ইঞ্চৰ ভিতৰতে আপোনালোকে এই টাক্স পইণ্টটো দিব লাগিব। তাৰপাছত এনেকুৱাকৈ ছাইডৰ পৰা 4 ইঞ্চত আমি লৈ লৈছোঁ ফিটাটো। যিহেতু মই ইয়াত 8 ইঞ্চ লৈছোঁ, 8 ইঞ্চ লোৱাৰ বাবে মই ইয়াত 4 ইঞ্চত চিনটো দিছোঁ পূৰা মাজৰ অংশত, আৰু তাৰ পৰা ওপৰ ফালেদি এনেকুৱাকৈ মই 4 ইঞ্চ ওপৰত উঠাই পেলাই এটা টাক্স পইণ্ট দি লৈছোঁ।
তাৰ পাছত ইয়াত মই 1 ইঞ্চৰ গেপ দি পেলাই এনেকুৱাকৈ টাক্স পইণ্টটো দি লৈছোঁ যিহেতু আমি তলৰ মাৰ্জিঙত আমি 3 ইঞ্চ অভাৰ লৈছিলোঁ তাৰ বাবে আমি ইয়াত 1 ইঞ্চৰ ডিফাৰেঞ্চ দি পেলাই টাক্স পইণ্টটো দি লৈছোঁ তাৰ পাছত এতিয়া আমি একেবাৰে যেটো আমাৰ আৰ্মোলৰ সাইড হয় সেই আৰ্মোলৰ সাইডে আমি হাফ ইঞ্চ যেটো অভাৰ লৈছিলোঁ সেইখিনি আমি ইয়াত টাক্স পইণ্ট এটা চিন দি লম এয়া দেখিছে এনেকুৱাকৈ আপোনালোকেও চিন দি ল'ব ইয়াত কোনো কাট দিব নালাগে আপোনালোকে জাস্ট টাক্স পইণ্টখিনি দি পেলাই ধুনীয়াকৈ চিলাই কৰি ল'লে পুৰা পাৰফেক্ট জোখত আপোনালোকৰ ব্লাউজটো কমপ্লিট হ'ব মাত্ৰ আপোনালোকে কাটিং কৰোঁতে আপোনালোকৰ জোখমাখখিনি ধুনীয়াকৈ ল'ব এতিয়া যেটো আমাৰ সাইডৰ যেটো লাইন আছে বা আমাৰ যিখিনি আমি মাৰ্জিং ললো তাৰ বাহিৰৰ জোখ অনুযায়ী আমি কাপোৰটো কাটিং কৰি ল'ম এয়া দেখিছে প্ৰথমে আমি বাহিৰৰ যিখিনি জোখমাক লৈছো যেটো চিন দি লৈছো সেই চিন অনুযায়ী মই ধুনীয়াকৈ কাপোৰটো কাটিং কৰি লৈ আছো আপোনালোকেও এনেকুৱাকৈ ধুনীয়াকৈ কাটিং কৰি ল'ব এতিয়া আমি এইখিনি কাটিং কৰি হোৱাৰ পাছত যেটো আমাৰ ভিতৰৰ আকৌ এটা পাৰ্ট আছে যেহেতু আমি এটো 4 ভাঁজ কৰি লৈছিলো ফ্ৰন্ট পাৰ্ট বেক পাৰ্ট দুইটা একেলগে কাটিং কৰিম বুলি তাৰ বাবে আমি এইখিনি বাহিৰৰ চিন অনুযায়ী গুটেখিনি কাটি ভিতৰৰ যেটো পাৰ্ট আছে সেই পাৰ্টটোক আমি উলিয়াই লম এয়া দেখিছে এইখিনি কাটিং কৰি হোৱাৰ পাছত এতিয়া আমাৰ ইয়াৰ ভিতৰৰ যেটো পাৰ্ট আছে আমি সেই পাৰ্টটো উলিয়াই লম এতিয়া আমি ধুনীয়াকৈ যেটো আৰ্মোলৰ শেপ আছে সেই আৰ্মোলৰ শেপৰ হাফ ইঞ্চটো এনেকুৱাকৈ কাটিং কৰি উলিয়াই লম এটো আপোনালোকে বেক পাৰ্টৰ পৰা উলিয়াব নালাগে এটো জাস্ট আপোনালোকে ফ্ৰন্ট পাৰ্টৰ পৰা উলিয়াব লাগিব এই হাফ ইঞ্চটো যদি আপোনালোকে কাটি উলিয়াই নলয় তেন্তে আপোনালোকে ব্লাউজটো পিন্ধাৰ সময়ত আপোনালোকৰ যেটো হাতৰ সাইডত এনেকুৱা কাপোৰ অলপ ফুলি থাকে বা দেখিবলৈ ধুনীয়া নহয় তেনেকুৱা হ'ব তাৰ বাবে আপোনালোকে হাফ ইঞ্চটো কাটিং কৰি উলিয়াব লাগিব তাৰ পাছত আমি নেক লাইনটো যেনেকুৱা ডিজাইন দিব বিচাৰো সেই ডিজাইন অনুযায়ী কাটি ল'ব পাৰো মই প্ৰথমে ৰাউন্ড শেপ দিছিলো তাৰ পাছত মই ইয়াত আৰু অলপ ভিতৰ ফালে হোৱাই পেলাই এনেকুৱাকৈ ডিপ কাট দি ললো আপোনালোকে যদি এইটো ডিজাইন দিব বিচাৰে এইটো দিব পাৰে বা আপোনালোকে বেলেগ কিবা ডিজাইন দিলেও দিব পাৰে তাৰ পাছত মই যেটো টাক্স পইণ্ট তিনিটা দিছো সেই টাক্স পইণ্ট কেইটাত মই এনেকুৱাকৈ এটাকৈ কাট দি লৈছো যাতে চিলনি কৰা সময়ত মোৰ সুবিধা হয় বা মোৰ টাক্স পইণ্টখিনি কোনখিনিত আছিল মই পাহৰি নাযাওঁ তাৰ বাবে মই এনেকুৱাকৈ কাটটো দি লৈছো আপোনালোকে এনেকুৱাকৈ আপোনালোকৰ সুবিধা অনুযায়ী কাটটো দি ল'ব এতিয়া আমি এই ব্লাউজটো সিলাই কৰোঁতে মাত্ৰ যিখিনি আমি টাক্স পইণ্ট দি থৈছো সেইখিনি অংশত আমি আস্তাৰ কাপোৰ আৰু মেইন কাপোৰ মিলাই পেলাই টাক্স পইণ্ট কেইটা যদি দি পেলাই সিলাই কৰি লওঁ তেন্তে আমাৰ ব্লাউজৰ শেপটো পুৰা পাৰফেক্ট আহিব আপোনালোকে এনেকুৱা জোখমাক লৈ পেলাই প্ৰিন্সেছ কাটতো ব্লাউজ কাটিব পাৰে কিন্তু যিসকল নতুন তেওঁলোকৰ বাবে প্ৰিন্সেছ কাটত ব্লাউজ কাটিং কৰা বা সিলাই কৰা অলপ অসুবিধা হয় তাৰ বাবে আপোনালোকে টাক্স পইণ্ট দি পেলাই এনেকুৱাকৈ সিলাই কৰিব এনেকুৱাকৈ যদি আপুনি সিলাই কৰে প্ৰিন্সেছ কাটতকেও ধুনীয়া শেপ আহিব এই ব্লাউজটোত এতিয়া আমি বেক পাৰ্টটো লৈ লৈছো বেক পাৰ্টটো লৈ পেলাই আমি ফুল লেন্থটো জুখিম আমি যেহেতু ইয়াত 16 ইঞ্চ লৈছিলো আমাক বেক পাৰ্টৰ বাবে ইমানখিনি নালাগে আমাৰ বেক পাৰ্টৰ বাবে 15 ইঞ্চ হলে হৈ যাব তাৰ বাবে আমাৰ বেক পাৰ্টৰ পৰা আমি 1 ইঞ্চ কাটিং কৰি পেলাই উলিয়াই দিয়েছো ফ্ৰন্ট পাৰ্টত 2 ইঞ্চ অভাৰ লোৱাৰ কাৰণ আমি বহুত টাক্স পইণ্ট দি পেলাই সিলাই কৰিম তাৰ বাবে আমাৰ কাপোৰটো অলপ কম হ'ব পাৰে তাৰ বাবে আমি 2 ইঞ্চ লৈছো কিন্তু আমাৰ বেক পাৰ্টত তেনেকুৱাকৈ একো সিলাই কৰিব নালাগে যাৰ বাবে আমাৰ 1 ইঞ্চ অভাৰ হ'লে হৈ যাব তাৰ বাবে আমি 1 ইঞ্চ কাটিং কৰি উলিয়াই লৈছো এইখিনি অংশ উলাই লোৱাৰ পাছত সাইডত আমাৰ যেটো 3 ইঞ্চ অভাৰ লৈছিলো মাৰ্জিঙৰ বাবে বেক পাৰ্টত আমাক 3 ইঞ্চ অভাৰ নালাগে আমাৰ 2 ইঞ্চ অভাৰ হ'লে হৈ যাব যেটো 1 ইঞ্চ অভাৰ আছিল সেই 1 ইঞ্চটো মই কাটিং কৰি পেলাই উলিয়াই লম বেক পাৰ্টৰ মাৰ্জিঙৰ বাবে আমাক ইমান বেছি কাপোৰ নালাগে 2 ইঞ্চ কৈ ৰাখিলেই হৈ যাব ফ্ৰন্ট পাৰ্টত আমাৰ টাক্স পইণ্ট দিয়া হ'ব চিলনিত যাব তাৰ বাবে আমি অভাৰ লৈছিলো তাৰ পাছত আমাৰ যেটো নেক লাইন হয় নেক লাইনত আকবাৰ মই ইয়াত 2.75 ত এটা চিন দি লৈছো তাৰ পাছত আপোনালোকে ডিপ কাট যিমান দিব বিচাৰে মই ইয়াত 11 ইঞ্চ দিছো আপোনালোকে যদি 9 দিব বিচাৰে 10 দিব বিচাৰে 11 দিব বিচাৰে যিমান আপোনালোকে দিব বিচাৰে আপোনালোকৰ জোখ অনুযায়ী দি ল'ব পাৰিব তাৰ পাছত এনেকুৱাকৈ মই ইয়াত 3.5 ইঞ্চত এটা চিন দি লৈছো আৰু এই ঘৰটো যেটো মই বনাই লৈছো সেইখিনতে মই ধুনীয়াকৈ ৰাউন্ড শেপ এটা দি পেলাই এনেকুৱাকৈ ব্লাউজৰ শেপটো কাটিং কৰি লম এতিয়া মই এই জোখ অনুযায়ী ধুনীয়াকৈ কাটিং কৰি লম
এতিয়া আমাৰ ব্লাউজটো কাটিং কৰি পেলাই কমপ্লিট হৈ গ'ল এনেকুৱাকৈ আপোনালোকে ধুনীয়াকৈ ব্লাউজ এটা যিকোনো জোখতে কাটিং কৰিব পাৰিব ইয়াৰ জোখ মাখখিনি মই 36 সাইজৰ লৈছোঁ আৰু আপোনালোকে যদি 34 32 কাটিব বিচাৰে তেন্তে আপোনালোকে মাত্ৰ জোখ মাখখিনি অলপ বেলেগ হ'ব কিন্তু সেম একে মেথডত আপোনালোকে কাটিং কৰিব লাগিব আজি ভিডিওটো চাই বুজি পালে নে নাই বা ভাল লাগিছে নে নাই কমেন্ট কৰি জনাব আৰু যদি ভাল লাগিছে তেন্তে ভিডিওটো শেয়াৰ কৰি দিব বুলি আশা কৰিছোঁ আৰু এই ব্লাউজৰ ডিজাইনটো কেনেকুৱাকৈ সিলাই কৰে যদিহে নাজানে আপোনালোকে তেন্তে মই নেক্সট ভিডিওত সেই ভিডিওটো দি দিম আপোনালোকে সেই ভিডিওটো চাব আৰু কমেন্ট কৰি জনাব কেনেকুৱা পালে